নমস্কাৰ অসমৰ অনুৰাগী ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এই সন্ধিয়া ৰাতি আপোনালোকৰ বাবে লৈ আহিছোঁ আমাৰ গাঁৱতে এখন বৰসভা আয়োজন কৰিছে, তাকে অলপ কিছু অংশ আপোনালোকৰ বাবে আগবঢ়াম। মলক যাওঁ, চাওঁগৈ কিদৰে বৰসভা আয়োজন কৰে, কিদৰে বৰসভা নিয়ম নীতিবিলাক কৰে, অলপ দেখাবলৈ চেষ্টা কৰিম যিমান পাৰোঁ আপোনালোকক। মলক যাওঁ, বৰ্তমান আমি পায়গলহি আহি য'ত বৰসভা আয়োজন কৰিছে তাত পালোহি। বৰ্তমান আলিত আছোঁ, আপোনালোকক দেখাম ভিতৰত গৈ যিমানখিনি পাৰোঁ চেষ্টা কৰিম। বহুত মানুহ হৈছে আৰু গায়ন বায়ন গাব আৰু যিমানখিনি পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। যিহেতু এইপিনে আছে সেয়া চাওঁ আৰু পিছপিনে কিমান আছে।
দৈ চিৰা খাইছোঁ বহুত দিনৰ মত আজি বৰসবাহ খাব মিঠাই দিছে মিঠাই আৰু চাহ চাহ মজা লাগিছে।